নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মই অভিষেতিয়া তোমালোকৰ বাবে আজি মই বিশেষ অৰ্থ থকা শব্দ অৱধাৰণা আৰু সমাজতত্ত্ব ইয়াৰ প্ৰয়োগ এই লেছনটোৰ আৰম্ভণি কৰিবলৈ লৈছোঁ এইটো পুৰণা কিতাপবিলাকত অধ্যায় 3 আছে আৰু নতুন কিতাপবিলাকত হয়তো অধ্যায় 4 আছে অধ্যায়টোৰ নাম হৈছে বিশেষ অৰ্থ থকা শব্দ অৱধাৰণা আৰু সমাজতত্ত্বৰ ইয়াৰ প্ৰয়োগ এতিয়া ইয়াতে যিবিলাক কনচেপ্ট আছে সমাজ সামাজিকসমূহৰ বৈশিষ্ট্য সামাজিকসমূহৰ প্ৰকাৰ প্ৰাথমিকসমূহৰ দ্বিতীয়সমূহ অন্তসমূহৰ বৰ্হিসমূহ প্ৰসংগসমূহ সমনীয়াসমূহ সমাজ আৰু সম্প্ৰদায় সমাজ আৰু সমিতি আদি সামাজিক স্তৰীকৰণ ইত্যাদি ইত্যাদিবিলাক আছে মই সকলোখিনি তোমালোকক পাৰ্ট বাই পাৰ্ট আলোচনা কৰি যাম গতিকে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আজি ভিডিঅ'ত যি আলোচনা কৰিম সেয়া প্ৰথমতে আমি আলোচনা কৰিম সমাজৰ বিষয়ে সমাজ কাক বোলে তাৰপিছত আমি আলোচনা কৰিম সামাজিকসমূহ বুলিলে কি বুজোঁ আৰু সামাজিকসমূহৰ বৈশিষ্ট্য সমাজৰ বৈশিষ্ট্য এই দুয়োটাৰ বিষয়ে আলোচনা কৰিম আৰু যিটো পৰ্যায়ত আলোচনা কৰিম সেয়া আমি কেৱল মাত্ৰ একাদশ শ্ৰেণীৰ বাবে যি পৰ্যায়ত আলোচনা কৰিব লাগে সেই পৰ্যায়ত আলোচনা কৰিম ইয়াৰ এইখিনি ক্ষেত্ৰত আচলতে ফাৰ্ষ্ট ছেমিষ্টাৰৰ ষ্টুডেণ্টেও অলপ আভাস ল'ব পাৰিব যদিও তেওঁলোকৰ ষ্টেণ্ডাৰ্ডত বুজোৱা হোৱা নাই যদিও তেওঁলোকে যদি কনচেপ্টটো ল'বলৈ বিচাৰে অৱধাৰণাটো তেওঁলোকে যদি বুজিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো তেওঁলোকে চাব পাৰিব এতিয়া সৰ্বপ্ৰথমে আমি আগবাঢ়িছোঁ সমাজ কাক বোলে এই বিষয়টো আলোচনা কৰিবৰ বাবে প্ৰথম কথা হৈছে সমাজ বুলি ক'বলৈ হ'লে আমি সকলোৱে জানো যে সমাজ কোনে প্ৰতিবাস কৰে মানে সমাজ পাতি আমাৰ পৃথিৱীত যিমান আমি প্ৰাণী আছোঁ সকলোৰে ভিতৰত একমাত্ৰ জীৱ হৈছে মানুহ যিয়ে সমাজ পাতি বাস কৰে এতিয়া সমাজ কাক বোলে বুলি ক'বলৈ গ'লে আমি যদি চাওঁ যে এজন মানুহে সমাজ গঠন কৰিব নোৱাৰে গতিকে দুজন বা ততোধিক ব্যক্তি লগ লাগিহে এখন সমাজ হ'ব পাৰে আৰু সমাজ হ'বলৈ হ'লে কি হ'ব লাগিব এটা উদ্দেশ্য থাকিব লাগিব যে সমাজখন কিয় গঠন কৰা হৈছে আৰু নিৰ্দিষ্ট ভৌগোলিক এৰিয়াৰ ভিতৰত সমাজখন বৰ্তি থাকিবলৈ অৰ্থাৎ সমাজৰ সদস্যবিলাক থাকিব লাগিব আৰু নিৰ্দিষ্ট নীতি নিয়মেৰে তেওঁলোক পৰিচালিত হ'ব লাগিব আৰু তেওঁলোকৰ মাজত কিছুমান ধৰ্মীয় বিশ্বাসৰ বিৰাজমান হ'ব লাগিব লগতে তেওঁলোকৰ ক্ষেত্ৰত যিবিলাক নীতি নিয়ম আছে নীতি নিয়মবিলাক সকলো সদস্যই আচলতে পালন কৰিব লাগিব সংস্কৃতি সাজপাৰৰ ক্ষেত্ৰতো তেওঁলোক অনন্য হ'ব লাগিব আৰু সেই সকলোবোৰ মিলি যদি একেলগ হ'ব পাৰে তেতিয়াহ'লে সেই ব্যৱস্থাটোকে আমি সমাজ বুলি ক'ব পাৰোঁ অৰ্থাৎ আমি সমাজক কেৱল ব্যক্তিৰ সমূহ বুলি ক'লেই নহ'ব ই ব্যক্তিসমূহৰ ব্যক্তিসকলৰ মাজত বৰ্তি থকা সামাজিক সম্বন্ধৰ পদ্ধতিৰ কথাকো পৰিচয় দিব গতিকে আমি এটা বাক্যত যদি ক'বলৈ বিচাৰোঁ তেতিয়া আমি ক'ব পাৰিম যে সমাজ হৈছে সামাজিক সম্বন্ধৰ জাল গুঠনি তেতিয়াহ'লে আমি গম পালোঁ যে সমাজ এখন হ'বলৈ হ'লে আমাক ব্যক্তিৰ সমষ্টি লাগিব ব্যক্তিৰ সমষ্টিৰ মাজত পাৰস্পৰিক সম্বন্ধ থাকিব লাগিব আমি ভাবা সম্পন্ন হ'ব লাগিব লগতে তেওঁলোকৰ নিৰ্দিষ্ট নীতি নিয়মৰ জৰিয়তে পৰিচালিত হ'ব লাগিব তেওঁলোকৰ এটা উদ্দেশ্য লাগিব আৰু তেওঁলোকে নিৰ্দিষ্ট ভৌগোলিক স্থানত বসবাস কৰিব লাগিব তেওঁলোকৰ যি সংস্কৃতি আছে সেয়া প্ৰায় ইউনিক হ'ব লাগিব গতিকে এই সকলোখিনি সমাজৰ এটা এটা উপাদান গতিকে যদি উপাদানৰ ক্ষেত্ৰত প্ৰশ্ন আহে যে সমাজ কাক বোলে সমাজৰ উপাদানবিলাকৰ বিষয়ে লিখা তেতিয়া এই উপাদানসমূহৰ প্ৰয়োজনীয়তাৰ ক্ষেত্ৰত দুষাৰী বাক্য কৈ লিখি দিলেই আপোনালোকে সম্পূৰ্ণ নম্বৰ পোৱা যাব তো নেক্সট আমি যদি আলোচনা কৰোঁ সেইটো বিষয়টো হৈছে সামাজিকসমূহ গতিকে সামাজিকসমূহৰ ক্ষেত্ৰতো আমি একে কথাই ক'ব পাৰোঁ দুজন বা ততোধিক ব্যক্তি যেতিয়া লগ লাগে তেতিয়াই সামাজিকসমূহ হয় কিন্তু সামাজিকসমূহৰ ক্ষেত্ৰত সমাজ আৰু সামাজিকসমূহৰ ক্ষেত্ৰত সুকীয়া আমি সুকীয়াকৈ আলোচনা কৰিব পাৰোঁ সেয়া হৈছে যে সামাজিকসমূহ চিৰস্থায়ী নহয় সামাজিকসমূহবিলাক বিভিন্ন কাৰণবিলাক সমাধান কৰিবৰ কাৰণে বিভিন্ন উদ্দেশ্য সমাধান কৰিবৰ কাৰণে গঠন হয় আৰু সেই সমাধান উদ্দেশ্যবিলাক যেতিয়া সমাধান হৈ যায় তাৎক্ষণিকভাৱে সমূহবিলাক ভংগ হ'ব পাৰে গতিকে সমূহৰ স্থায়িত্বতাৰ ক্ষেত্ৰত সামাজিক স্থায়িত্বতাটো অধিক বেছি সামাজিক সমাজৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ সমাজ সদায় সামাজিকসমূহতকৈ অধিক স্থায়ী হয় সমাজ প্ৰায় ভগা দেখিবলৈ পোৱা নাযায় কিন্তু সমূহবিলাক প্ৰায়ে ভাগি যোৱা দেখিবলৈ পোৱা যায় সমূহৰো ক্ষেত্ৰতো আমি যদি ক'ব পাৰোঁ দুজন বা ততোধিক লগ লাগি যিহেতু সমূহ হ'ব পাৰে গতিকে সমূহৰো এটা উদ্দেশ্য থাকিব লাগিব সমূহৰ
নীতি নিয়ম থাকিব লাগিব, সমূহৰ সদস্য থাকিবই লাগিব, আৰু প্ৰত্যেকজন সদস্যৰ সদস্যৰ ক্ষেত্ৰত তেওঁলোকৰ মাজত আমি ভাৱ থাকিব লাগিব। আমি সমূহৰ কেইটামান প্ৰকাৰ দেখিবলৈ পাওঁ, এই প্ৰকাৰবিলাক আচলতে আলোচনা কৰিব লাগিব। সেয়া হৈছে প্ৰাথমিকসমূহ আৰু দ্বিতীয়সমূহ, তাৰপিছত অন্তঃসমূহ, বৰ্হিসমূহ, তাৰপিছত আপোনালোকে চাব পাৰে সেয়া হৈছে যে প্ৰসংগসমূহ আৰু সমনীয়াসমূহ। এই সমূহ ছটাৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ প্ৰাথমিকসমূহ মানে সেয়া যিসমূহৰ মাজত আমি সম্পৰ্ক থাকে আৰু মুখামুখি সম্পৰ্ক থাকে, অৰ্থাৎ আমি উদাহৰণ হিচাপে পৰিয়ালৰ কথা ক'ব পাৰোঁ। দ্বিতীয়সমূহৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে উমৈহতীয়া উদ্দেশ্যৰ বাবে গঠন হোৱা সমূহ, যাৰ আমিভাৱ নাথাকিবও পাৰে। এতিয়া অন্তঃসমূহ আৰু বহীসমূহৰ ক্ষেত্ৰত আমি যিটো কনচেপ্ট এইটো ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ। অন্তঃসমূহ হৈছে সেইসমূহ যি ক্ষেত্ৰত আচলতে আমি নিজৰ বুলি ক'বলৈ বিচাৰোঁ, সেইসমূহটো আমাৰ সমূহ বা মোৰ সমূহ, এনেকুৱা ধৰণৰ শব্দ যেতিয়া ব্যৱহাৰ কৰোঁ সেইটো হ'ব অন্তঃসমূহ। আৰু সিহঁতৰ বা তেওঁলোকৰ সমূহ বুলি আমি যেতিয়া কথা ক'ম বা আমি যেতিয়া তেওঁ কোনো এটা সমূহক চিহ্নিত কৰিম, তেতিয়া সেইসমূহটো আমাৰ বাবে হ'ব বহীসমূহ। গতিকে যেনে আমাৰ বিদ্যালয়ৰ ল'ৰা ছোৱালী, তেতিয়া হ'ব আমাৰ সেইটো অন্তঃসমূহ। আৰু সিহঁতৰ স্কুলৰ ল'ৰা ছোৱালী বুলি ক'লে বা সিহঁতৰ বিদ্যালয়ৰ ল'ৰা ছোৱালী বুলি ক'লে সেইটো হ'ব বহীসমূহ। গতিকে এই কনচেপ্টটো আপোনালোকে অকণমান মনৰ ভিতৰতে ক্লিয়াৰ কৰি লওক যে আচলতে যেতিয়াই আমি সিহঁতৰ বুলি কওঁ, অৰ্থাৎ আমাৰ আন্তৰিকতাটো সেই ক্ষেত্ৰত বিশেষ নাথাকে, আৰু যেতিয়া আমি আমাৰ বুলি কওঁ, যেতিয়া আন্তৰিকতা থাকে সেইটোৱে আচলতে পাৰ্থক্য। যেতিয়া আন্তৰিকতাটো থাকে তেতিয়াই আমাৰ সমূহ, সেইটো হ'ব অন্তঃসমূহ। আৰু যেতিয়াই আন্তৰিকতা বিশেষ নাথাকে আনৰ সমূহ, সিহঁতৰ সমূহ, তেতিয়া হ'ব সেইটো বহীসমূহ। মই যেতিয়া ক্লাছ কৰি আছিলোঁ, তেতিয়া মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত অৰ্থাৎ একাদশ শ্ৰেণীত আছিলোঁ, তেতিয়া মই আটাইতকৈ বুজি নোপোৱা যিটো সমূহ আছিলে সেইটো হৈছে প্ৰসংগসমূহ, ৰেফাৰেঞ্চ গ্ৰুপ। গতিকে ৰেফাৰেঞ্চ গ্ৰুপটোৰ ক্ষেত্ৰত মই আপোনালোকক একেবাৰে সহজকৈ বুজাই দিবলৈ বিচাৰিছোঁ, বুজিবলৈ যত্ন কৰিবা। প্ৰসংগসমূহ অৰ্থাৎ আমি যেতিয়া নিজৰ সমূহটোৰ কথা কওঁতে আনৰ এটা সমূহৰ উদাহৰণ দিব লগা হয়, মানে সেই আনৰ যি গ্ৰুপটো, সমূহটো, সেই সমূহটোক আমি যেতিয়া ফ'ল' কৰিবলৈ আৰম্ভ কৰোঁ বা তেওঁলোকৰ দৰে হ'বলৈ যত্ন কৰোঁ, তেতিয়াহ'লে সেই সমূহটোৱে আমাৰ বাবে হ'ব ৰেফাৰেঞ্চ গ্ৰুপ বা প্ৰসংগসমূহ। অৰ্থাৎ উদাহৰণ এটা কথা উদাহৰণৰ সৈতে দেখাবলৈ ক'বলৈ বিচাৰিছোঁ, সেইটো হৈছে যে আমি কেতিয়াবা কওঁ যে আমাৰ কাবাডীৰ দলটো যদি আমুক কলেজৰ ধৰণেৰে থকা দলটোৰ দৰে হ'লহেঁতেন, তেতিয়াহ'লে আমি বেছি ভাল পাৰফৰ্মেঞ্চ কৰিব পাৰিলোহেঁতেন। তেওঁলোকৰ দলটোত বহুত ভাল ভাল ল'ৰা ছোৱালী আছে, যাৰ আচলতে যিসকলে আচলতে এনেধৰণেৰে এনেকুৱা মানে এনেকুৱা ধৰণেৰে খেল ধেমালি কৰে, আৰু সেইখিনি আমিও যদি আমাৰ দলটোৰ মাজলৈ আনিব পাৰোঁ, আমাৰ দলটোৰ মাজত যদি সেই নীতি নিয়মখিনি ফ'ল' কৰিব পাৰোঁ, তেতিয়াহ'লে আমিও তেওঁলোকৰ দৰে বেষ্ট হ'ব পাৰিম। এই কথাটো আমি যেতিয়াই কওঁ, সেই যে আমাৰ বাবে সেই তেওঁলোক যি যাৰ দৰে আমি হ'বলৈ বিচাৰিছোঁ, সেই গ্ৰুপটোৱে বা সেই দলটোৱে হ'ব আমাৰ বাবে ৰেফাৰেঞ্চ গ্ৰুপ বা প্ৰসংগসমূহ। অৰ্থাৎ আমি যেতিয়া আন দলসমূহক আমাৰ বাবে, আমাৰ নিজৰ হিতৰ বাবে, আমি আগবাঢ়িবৰ বাবে যেতিয়া আন দলবিলাকক আমি ফ'ল' কৰোঁ, আন গ্ৰুপবিলাকক ফ'ল' কৰোঁ, সেই ফ'ল' কৰা গ্ৰুপবিলাকে আমাৰ বাবে হ'ব ৰেফাৰেঞ্চ গ্ৰুপ বা প্ৰসংগসমূহ। তেনে ইজি কনচেপ্ট আছিলে, কিন্তু মোৰ এইটো বুজোতে বহুদিন লাগি গ'ল। তোমালোকে হয়তো কনচেপ্টটো ক্লিয়াৰ হ'ল নাই হোৱা যদি মোক মেছেজ কৰি জনাবা, কমেণ্ট কৰিলে মই তাৰ উত্তৰটো দিম বা ভালকৈ আকৌ বুজাবলৈ যত্ন কৰিম। নেক্সট কনচেপ্ট লাষ্ট, সেইটো হৈছে সমনীয়াসমূহ, আটাইতকৈ ইজি সমনীয়াসমূহ, যাৰ লগত আচলতে খেলা ধূলা কৰি আমি ডাঙৰ দীঘল হওঁ, আমি কথা শিকিবলৈ আৰম্ভ কৰোঁ, আমি বিভিন্ন ধৰণৰ কথা বতৰা শ্বেয়াৰ কৰোঁ তেওঁলোকৰ লগত, সেইটোৱে হ'ব আমাৰ সমনীয়াসমূহ। আৰু সমনীয়াসমূহৰ ক্ষেত্ৰত আমাৰ প্ৰায় বয়সৰ চিমিলাৰিটি থাকে, বয়স প্ৰায় একেই থাকে বা দুই এবছৰ হেৰ ফেৰ থাকে, কিন্তু আমি নিজে তেওঁলোককো নিজৰ সমনীয়া বুলি ভাবি লওঁ। অৰ্থাৎ আমি তেওঁলোকৰ বয়সৰ ক্ষেত্ৰত কোনো বাছ বিচাৰ নকৰোঁ, তেওঁলোকে যদি আমাতকৈ দুবছৰ ডাঙৰ হয় বা দুবছৰ সৰু হয়, তথাপি আমি সমনীয়াৰ দৰে সকলো কথা শ্বেয়াৰ কৰিব পাৰোঁ, সেইটোৱে হ'ব আমাৰ সমনীয়াসমূহ। একেবাৰে সহজ, এইটোত তোমালোকে নিশ্চয় লিখিব পাৰিবা। আৰু এইখিনি আছিলে আচলতে একেবাৰে সহজ সৰলকৈ বুজাই দিবলগীয়া কনচেপ্ট সমাজৰ ক্ষেত্ৰত আৰু সমূহৰ ক্ষেত্ৰত। সমাজ কি আৰু সমাজৰ উপাদানসমূহৰ বিষয়ে আমি আলোচনা কৰিলোঁ, সমূহ কি, সমূহৰ বিভিন্ন ভাগবিলাকৰ বিষয়ে আমি আলোচনা কৰিলোঁ। আশা কৰিছোঁ সকলোৱে বুজি পালা, আৰু যদি কিবা কাৰণে বুজি পোৱা নাই নিশ্চয় মোক
তলত কমেন্ট কৰি জনাবা যে কোনটো কনসেপ্ট তোমালোকৰ বাবে অসুবিধা হ'ল। মই এতিয়া ৰেগুলাৰ ভিডিঅ' দিম, তোমালোকে নিশ্চয় চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা। ধন্যবাদ জনালোঁ সকলোকে।